মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে বৰপেটা ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ 2022 চনৰ জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন পেপাৰখন। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। তোমালোকে ইয়াৰ পৰা চাব পাৰিবা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল। গ্ৰুপ 8 দিছিলে প্ৰশ্ন নং 1ৰ পৰা 20লৈ বহু বিকল্পী প্ৰশ্ন, মানে প্ৰশ্নবিলাক দিয়া আছে আৰু তাতে বহুকেইটা অপশ্যন দিয়া আছে। গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে 20টা, ইয়াতে তোমালোকে 20 নম্বৰ তোমালোকৰ দিয়া আছিলে। গতিকে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল তোমালোকে চাব পাৰিবা। এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ যদি পৰীক্ষা হোৱা নাই, এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ পৰীক্ষাত আহিব। হয়তো বহুকেইটা কুৱেশ্যন ইয়াৰ পৰা কমন আহিব পাৰে। লগতে এই কুৱেশ্যন পেপাৰখন অকল যে হাফ ইয়াৰলি এক্সামৰ কাৰণে প্ৰয়োজনীয় ঠিক তেনেকুৱা নহয়। প্ৰি ফাইনেল এক্সাম লগতে মেট্ৰিক পৰীক্ষাৰ পৰা বাবেও এইকেইটা অতি প্ৰয়োজনীয় কুৱেশ্যন কেইটা, কাৰণ ইয়াৰ পৰা বহু কুৱেশ্যন কমন আহিব পাৰে, বা কমন যদি নাহেও কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তোমালোকে আভাস পাবা। লগতে এনেকুৱা ধৰণৰ কুৱেশ্যন হয়তো সংখ্যাটো বেলেগ বেলেগ হ'ব পাৰে, এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ পৰীক্ষাটো আহিব। গতিকে ভালদৰে তোমালোকে চাবা আৰু কুৱেশ্যন পেপাৰখনৰ উত্তৰখিনি যদি কৰি দিব লাগে কমেণ্ট কৰিবা। আমি লখিমপুৰ ডিষ্ট্ৰিক্টৰ আৰু নগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখনৰ এনচাৰসমূহ কৰি দিছোঁ। যদিহে তোমালোকে চোৱা নাই চাই ল'বা। এইখনৰো আমি উত্তৰখিনি কৰি দিম যদিহে 10জন মানে তোমালোকে কমেণ্ট কৰা। গোটেইখিনিৰ এনচাৰ তোমালোকে চাই ল'বা। যেতিয়া আমি এইটো চেনেলতে আমি কুৱেশ্যন এনচাৰখিনি আপলোড কৰিম, চলিউশ্যনখিনি। এইটো গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ তোমালোকে নাপাহৰিবা। এইটো চেনেলতে আমি 2-3 দিনৰ ভিতৰত কুৱেশ্যন এনচাৰখিনিও আপলোড কৰিম। আৰু বিভিন্ন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰসমূহ যদিহে তোমালোকক লাগে, তোমালোকে আমাৰ ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম বা টেলিগ্ৰামত মেছেজ কৰিব পাৰা। ডেছক্ৰিপশ্যনত লিংকসমূহ দি থোৱা আছে, তাত মেছেজ কৰিলে আমি তোমালোকক কুৱেশ্যন পেপাৰসমূহ দি দিম। তাৰ পৰা তোমালোকে আগন্তুক পৰীক্ষাবিলাকৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ পাৰিবা। কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তোমালোকে আভাস পাবা। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰসমূহ আমি এইটো চেনেলতে আপলোড কৰিম। লগতে কুৱেশ্যন এনচাৰসমূহো এইটো চেনেলতে আপলোড কৰা হয়। লগতে ক্লাছ 10ৰ ছায়েন্স, ছ'চিয়েল ছায়েন্স, মেথমেটিক্স আদিৰ ভিডিঅ'সমূহ লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে, তোমালোকে চাই ল'বা।